নমস্কাৰ আজিৰ এই ভিডিঅ'টোত আমি ডিসকাস কৰিবলৈ যত্ন কৰিম ইংৰাজীৰ এটা গুৰুত্বপূৰ্ণ টপিক সো আৰু চাচৰ মাজত ডিফাৰেন্স কি আমি একেটা বাক্যতে কেনেদৰে সো ব্যৱহাৰ কৰিব পাৰো বা কেনেদৰে আমি চাচ ব্যৱহাৰ কৰিব লাগে এই সকলোখিনি কথাৰ বিষয়ে জানিবলৈ যত্ন কৰিম এই ভিডিঅ'টোত গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ হেকলৈকে চাওক কনসেপ্টটো বুজি আপুনিও আপোনাৰ ডেইলি লাইফত ব্যৱহাৰ কৰিবলৈ যত্ন কৰক আৰু আপোনালোকৰ মাজত বহুতো লাৰ্নাৰ্ছে মোলৈ WhatsAppত মেছেজ কৰে অনলাইন ইংলিশ গ্ৰামাৰ ক্লাছৰ বাবে যদি আপোনালোকৰ মাজত কোনো ছাত্ৰ ছাত্ৰীয়ে অনলাইন মাধ্যমৰ জৰিয়তে অতি সহজ পদ্ধতিৰে কোনো নোট মুখস্থ নকৰাকৈ ইংলিশ গ্ৰামাৰৰ বিভিন্ন টপিকৰ বিষয়ে জানিব বিচাৰে তেতিয়ালে স্ক্ৰিনত ওলাই থকা নাম্বাৰটোত ছাত্ৰ ছাত্ৰীসকলৰ নাম আৰু ক্লাছ WhatsApp কৰক আমাৰ ফালৰ পৰা আপোনালোকক ক্লাছৰ সবিশেষ জনোৱা হ'ব সো আহক এটা টপিকটো ডিসকাস কৰো এতিয়া আপোনালোকে স্ক্ৰিনত দুটা ইংৰাজী বাক্য দেখিবলৈ পাইছে সো ফাৰ্স্ট সেন্টেন্সটো কি কৈছে দা বুক ইজ ইন্টাৰেষ্টিং কিতাপখন ইন্টাৰেষ্টিং বুলি কৈছে কিতাপখন আমোদজনক নেক্সট বাক্যটো কি কৈছে দা বয় ওয়াজ স্মাৰ্ট লৰাটো স্মাৰ্ট আছিল এটা সক এই বাক্যটো মই যদি কবলৈ যাও কিতাপখন খুব ইন্টাৰেষ্টিং আছিল খুব আমোদজনক আছিল লৰাজন খুব স্মাৰ্ট আছিল বহুত স্মাৰ্ট আছিল এনে ধৰণে কবলৈ যাওতে আমি বাক্যটোত সো বা চাচ ব্যৱহাৰ কৰিব পাৰো আমি এই দুইটা বাক্যতে সো বা চাচ ব্যৱহাৰ কৰিব পাৰো আমি কেনেদৰে ব্যৱহাৰ কৰিম প্ৰথমে আমি এই বাক্যটোত সো ব্যৱহাৰ কৰিবলৈ শিকো সো এটা সক এই বাক্যটো যদি আমি সো ব্যৱহাৰ কৰিবলৈ যাও আপোনালোকে বাক্যটোত যেটো এডজেক্টিভ দেখিছে এই ইন্টাৰেষ্টিং হওক বা এই স্মাৰ্ট হওক এই দুটা এডজেক্টিভ আছে এডজেক্টিভ দুটাৰ আগত আপুনি সো টু ব্যৱহাৰ কৰিলে আপোনাৰ বাক্য কাৰেক্ট হ'ব আপুনি ক'ব পাৰে যে দিস বুক আছে দিস বুক ভাগে লিখক এজ ইট ইজ সেন্টেন্সটো লিখক দিস বুক ইজ এটো সক ইন্টাৰেষ্টিং আছে তেতিয়া আমি বাক্যটোৰ আগত সো ব্যৱহাৰ কৰি দিলে আমাৰ বাক্যটো কাৰেক্ট হৈ গল আমি কলো যে দিস বুক ইজ সো ইন্টাৰেষ্টিং এনে ধৰণে আমি বাক্যটো ক'ব পাৰো দিস বুক ইজ সো ইন্টাৰেষ্টিং এটা নেক্সট বাক্যটো যদি আমি বহুত স্মাৰ্ট বুলি ক'বলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি ক'ব পাৰো দা বয় আছে প্ৰথমতে আমি দা বয়টো ব্যৱহাৰ কৰিম তেতিয়া আমি কম দা বয় আমি প্ৰথমতে ব্যৱহাৰ কৰিলো পাস্ট টেন্সত আছে ন বাক্যটো আমি পাস্টতে কম দা বয় ওয়াজ আমি যেটো এডজেক্টিভৰ আগত সো ব্যৱহাৰ কৰিম তাৰ পিছত আমি এডজেক্টিভটো ব্যৱহাৰ কৰিম আমি কম যে দা বয় ওয়াজ সো স্মাৰ্ট লৰাজন খুব স্মাৰ্ট আছিল এনে ধৰণে আমি সো ব্যৱহাৰ কৰিব পাৰো এইখিনিত এটা ইন্টাৰেষ্টিং পইণ্ট মনত ৰাখি লব যেতিয়া আমি এই এডজেক্টিভবোৰৰ আগত সো ব্যৱহাৰ কৰো তাৰ পিছত আমি এডজেক্টিভটোৰ পাছত আমি কোনো নাউন ব্যৱহাৰ কৰিব নোৱাৰো আমি এই যেনে ইন্টাৰেষ্টিং বুক বুলি ক'ব নোৱাৰো দা বুক ইজ আমি ক'ব নোৱাৰো যে দিস ইজ সো ইন্টাৰেষ্টিং বুক এনে ধৰণে ক'ব নোৱাৰো আমি সো ব্যৱহাৰ কৰাৰ পিছত যেটো এডজেক্টিভ ব্যৱহাৰ কৰিম এডজেক্টিভটোতে বাক্যটো শেষ হ'ব লাগিব ঠিক তেনে ধৰণে আমি এই বাক্যটো ক'ব নোৱাৰো যে দা বয় ওয়াজ সো স্মাৰ্ট বয় বা হি ওয়াজ এ সো স্মাৰ্ট বয় এনে ধৰণে আমি ইয়াৰ এই স্মাৰ্টৰ পিছত কোনো নাউন ব্যৱহাৰ কৰিব নোৱাৰো আমি নাউন ব্যৱহাৰ কৰা উচিত নহয় এটা সক যদি এই বাক্যবোৰত আমি চাচ ব্যৱহাৰ কৰিবলৈ যাওঁ যদি এই বাক্যটোত সোৰ হলনি আমি চাচ ব্যৱহাৰ কৰিব যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি কি কৰিব লাগে যেতিয়া আমি বাক্যটোত সো ব্যৱহাৰ কৰিছিলো বাক্যটোৰ শেষত নাউন ব্যৱহাৰ কৰা নাছিলো কিন্তু চাচ ব্যৱহাৰ কৰিলে ইয়াৰ উলুটা হৈ যায় আমি যেটো এডজেক্টিভ হয় এই এডজেক্টিভটোৰ পাছত আমি এটা নাউন ব্যৱহাৰ কৰিবই লাগিব ঠিক তেনে ধৰণে এই স্মাৰ্টৰ পিছত আমি এটা নাউন ব্যৱহাৰ কৰিবই লাগিব আমি কেনেদৰে ব্যৱহাৰ কৰিম এই এক্সাম্পল দুটাৰ মাধ্যমেৰে বুজিবলৈ যত্ন কৰো দিস বুক ইজ সো ইন্টাৰেষ্টিং এই বাক্যটোত আমি চাচ ব্যৱহাৰ কৰিব লাগে তেতিয়া আমি কি কম তেতিয়া আমি এই বাক্যটোত ক'ব পাৰো যে দিস ইজ বুলি আমি বাক্যটো আৰম্ভ কৰিব পাৰো আমি ক'ব পাৰো যে দিস ইজ এইখন এখন দিস ইজ তাৰ পিছত আমি কি কম এই সোৰ হলনি আমি চাচ ব্যৱহাৰ কৰিম আমি ক'ব লাগিব দিস ইজ চাচ তাৰ পিছত আমি এ আৰ্টিকুলৰ সহায় ল'ব লগা হয় সাচ এ তেতিয়া আমি সাচ এ কম তাৰ পিছত সব ইন্টাৰেষ্টিং আছে ইন্টাৰেষ্টিং ব্যৱহাৰ কৰক দিস ইজ সাচ এ ইন্টাৰেষ্টিং এনে ধৰণে আমি বাক্যটো ক'ব লাগিব দিস ইজ সাচ এ ইন্টাৰেষ্টিং কি হয় বুক হয় ন তেতিয়া আমি এই বুকটো নাউনটো আমি বাক্যটোৰ শেষলৈ আনিব লাগিব আমি ক'লো যে দিস ইজ সাচ এ ইন্টাৰেষ্টিং বুক আপোনালোকে হয়তো এটা নিশ্চয় বুজিব পাৰিলে যেতিয়া আমি সো ব্যৱহাৰ কৰিম বাক্যটোৰ শেষত আমি কোনো নাউন ব্যৱহাৰ কৰিব নোৱাৰো যদি আমি চাচ ব্যৱহাৰ কৰো তেতিয়া বাক্যটোৰ শেষত আমি নাউনটো ব্যৱহাৰ কৰিবই লাগিব আপুনি যদি বাক্যটো কয় দিস ইজ সাচ এ ইন্টাৰেষ্টিং বাক্যটোৰ কিবা অৰ্থ ওলালে এইটো এটা খুব ইন্টাৰেষ্টিং কি হয় তাৰ বিষয়ে আমি কোৱা তেতিয়া আমি ক'ব লাগিব দিস ইজ সাচ এ ইন্টাৰেষ্টিং বুক এইখন এখন খুব ধুনীয়া কিতাপ বা আমোদজনক কিতাপ ঠিক তেনে ধৰণে নেক্সট বাক্যটো কি কৈছে দা বয় ওয়াজ সো স্মাৰ্ট লৰাজন খুব স্মাৰ্ট আছিল এতিয়া চাওক
এই বাক্যটো মই যদি কওঁ দা বয়টো আমি এনে ধৰণৰ ক'ব পাৰোঁ হি ব্যৱহাৰ কৰিব পাৰোঁ আমি হি ক'ব পাৰোঁ দা বয়ৰ হলনি আমি হি ক'ব পাৰোঁ হি ওয়াজ আছিলে পাষ্ট টেন্সত আছিলে আমি ওয়াজতে কম হি ওয়াজ সোৰ হলনি আমি ব্যৱহাৰ কৰিম such হি ওয়াজ such তেওঁ এজন আছিল খুব আছিল কি আছিল such তাৰ পিছত আমি আৰ্টিকল ব্যৱহাৰ কৰিম হি ওয়াজ such এ তাৰ পিছত যেটো এডজেক্টিভ হয় এডজেক্টিভটো আমি ব্যৱহাৰ কৰিব লাগিব হি ওয়াজ such এ স্মাৰ্ট কি হয় হি এজন খুব ভাল কি আছিলে লৰা আছিল ন তেতিয়া আমি বাক্যটোৰ হেকত ব্যৱহাৰ কৰিম নাউনটো তেতিয়া আমি কম বয় তেতিয়া এনে ধৰণে আমি বাক্যখনি ক'ব লাগিব আমি কলো যে হি ওয়াজ such এ স্মাৰ্ট বয় হি ওয়াজ such এ স্মাৰ্ট বয় হি এজন ভাল লৰা আছিল আমি বাক্যটোৰ পৰা যদি বয়টো উঠাই দিও আমি যদি কওঁ যে হি ওয়াজ such এ স্মাৰ্ট মানে হি এজন খুব স্মাৰ্ট আছিল কি আছিল স্মাৰ্ট কি আছিল লৰা আছিল বুলি ক'ব লাগিব গতিকে হেইভাবে আমি such ব্যৱহাৰ কৰাৰ পাছত যেটো এডজেক্টিভ ব্যৱহাৰ হয় এডজেক্টিভটোৰ পাছত আমি এটা নাউন ব্যৱহাৰ কৰিব লাগে এতিয়া আপোনালোকৰ বাবে অন্য দুটা এক্সাম্পল আছে এই এক্সাম্পল দুটা চাওক এতিয়া আপোনালোকে স্ক্ৰিনত অন্য কেইটামান এক্সাম্পল দেখিবলৈ পাইছে সো ফাৰ্স্ট এক্সাম্পলটো চাওক কি কৈছে হি ইজ সো অনেষ্ট এই বাক্যটো চাওক হি ইজ সো অনেষ্ট আমি চাওক বাক্যটো অনেষ্টৰ পিছত আমি কোনো নাউন ব্যৱহাৰ কৰা নাই বাক্যটোত এতিয়া যদি আমি এই বাক্যটোত such ব্যৱহাৰ কৰিবলৈ যাওঁ তেনে ক্ষেত্ৰত আমি এই তলৰ বাক্যটো ক'ব লাগিব আমি কি কম হি ইজ such এ অনেষ্ট হি এজন খুব ভাল কি হয় খুব ভাল কি হয় লৰা হয় তেতিয়া আমি এই বয়টো ব্যৱহাৰ কৰিব লাগিব আমি বাক্যটো কলো যে হি ইজ such এ অনেষ্ট বয় হি ইজ such এ অনেষ্ট বয় তেওঁ এজন বহুত ভাল লৰা বা আমি বাক্যটো ক'ব পাৰো হি ইজ সো অনেষ্ট তেওঁ খুব হট এনে ধৰণে আমি বাক্যখিনি ক'ব পাৰো ঠিক আছে নেক্সট এক্সাম্পলটো চাওক কি কৈছে দা মুভি ইজ সো বোৰিং মুভিখন বৰ আমনিদায়ক এনে ধৰণে আমি বাক্যটো কওঁতে আমি কৈছো যে বৰ আমনিদায়ক বহুত আমনিদায়ক বুলি কওঁতে আমি সো ব্যৱহাৰ কৰিছো আমি কৈছো দা মুভি ইজ সো বোৰিং মুভিখন খুব আমনিদায়ক যদি এই বাক্যটোত আমি such ব্যৱহাৰ কৰিবলৈ যাওঁ তেতিয়া আমি কি কম প্ৰথমতে আমি ব্যৱহাৰ কৰিম this is তাৰ পিছত আমি কম such a boring movie সো আমি যেটো নাউন হয় নাউনটো আমি যেটো এডজেক্টিভ হয় এডজেক্টিভৰ পাছলৈ লৈ যাব লাগিব আমি কলো যে this is such a boring movie এইখন এখন কি যে মানে আমনিদায়ক সিনেমা এখন বহুত আমনিদায়ক সিনেমা এনে ধৰণে ক'বলৈ যাওঁতে আমি এই বাক্যটো কলো this is such a boring movie এইখন এখন আমনিদায়ক সিনেমা এনে ধৰণে আপোনালোকে বিভিন্ন বাক্য ক'ব পাৰে আপুনি ক'ব পাৰে যে she is so beautiful আপুনি যদি বাক্যটো such ব্যৱহাৰ কৰিবলৈ যায় আপুনি ক'ব পাৰে যে she is such a beautiful girl প্ৰথমতে আমি কলো she is so beautiful তাৰ পিছত আমি কলো she is such a beautiful girl আমি বাক্যটোৰ হেকত যেটো গার্ল নাউন হয় গার্ল নাউনটো ব্যৱহাৰ কৰিলো this picture is so beautiful এই বাক্যটো কি ক'লে এই ফটোখন বৰ ধুনিয়া বুলি ক'বলৈ যাওঁতে আমি বাক্যটো কলো this picture is so beautiful যদি আমি এই বাক্যটো সোৰ হলনি such ব্যৱহাৰ কৰিবলৈ যাওঁ আমি কেনে ধৰণে কম আমি ক'ব লাগিব যে this is such a beautiful picture এইখন এখন বৰ ধুনিয়া ফটো বুলি ক'বলৈ যাওঁতে আমি কলো this is such a beautiful picture এইখন এখন বৰ ধুনিয়া ফটো এনে ধৰণে আমি বাক্যবোৰত সোৰ হলনি such বা suchৰ হলনি সো ব্যৱহাৰ কৰিব পাৰো আশা কৰো এই ভিডিওটোৰ পৰা আপোনালোকে নিশ্চয় বুজিব পাৰিলে সো আৰু suchৰ মাজত ডিফাৰেন্স কি আৰু আমি কেনেদৰে বাক্যত ব্যৱহাৰ কৰিব লাগে যদি ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰি সকলোৰে মাজত শেয়াৰ কৰি যাবলৈ নাপাহৰিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি লব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও হ্যাভ এ নাইস ডে